কিষাণ ফিন একাডেমীলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইজ কৰিম নিফটি বেংক নিফটি অহাকালি মানে 19 ডিচেম্বৰৰ কাৰণে। ইয়াৰ আগতে আমি আগৰ ভিডিঅ'টোত এটা কথা জনাইছিলোঁ যে মাৰ্কেটখন অলপমান উইকনেছ দেখাই আছে। চ' আজি কি হৈছে, ৰাতিপুৱা খুলিছে হয়, খুলি পেলাই গেপ ডাউনে খুলিছে। এক্সপেক্টেশ্যন আছিলে গেপ ডাউন খোলা। তো গেপ ডাউন খোলাৰ পিছত আমি জানো যে এটা যে শ্বৰ্ট কাভাৰিং আহিব বুলি। চ' এইটো এৰাউণ্ড 280 মানৰ প্ৰথম শ্বৰ্ট কাভাৰিং আহিল। তো তাৰপিছত যিহেতু মাৰ্কেট অলৰেডি লং ট্ৰেপ আছে, চ' ইহঁতে এৰাউণ্ড 384ৰ পৰা আকৌ তলত আহি পেলাই গোটেই দিনটো যোৱাকালি এটা কথা জনাই থৈ দিছিলোঁ আমি যে এই যিটো 180 মান এইবোৰ বা ইয়াৰ তলতো এবাৰ আহিব পাৰে বুলি। মাৰ্কেটে আজি সেইটো যিটো এটা ল' আছিল সেই ল'টো ব্ৰেক কৰি পেলাই তাৰ তলতো আহিছে। চ' এইবোৰ গোটেইখিনি যোৱাকালিৰ ভিডিঅ'ত ডিছকাশ্যন হৈছিলে। চ' ঠিক তেনে দুটাই মানে মই জনাইছিলোঁ যে এটা যদি গেপ ডাউন মাৰিলে যদি মানে 100 পইণ্টৰ গেপ ডাউন মাৰে তেনেহ'লে লগে লগে শ্বৰ্ট কাভাৰিং হ'ব, ওপৰলৈকে যাব এবাৰ। আৰু যদি শ্লাইড আপোনাৰ গেপ ডাউন মাৰে বা শ্লাইড গেপ আপ মাৰে তেনেহ'লে চেল হ'ব। চ' দুইটাই হৈছে বস্তুটো। এতিয়ালৈকে এইটো ঠিকেই আছে। আমি এতিয়া মাৰ্কেট ক্ল'জ হৈছে হয়, প্ৰায় 200 মানতে ক্ল'জ হৈছে মাৰ্কেট। 24,200 মানত ক্ল'জ হৈছে। চ' বাট এগেইন মই যদি কওঁ মাৰ্কেটখন অলৰেডি বেয়া ষ্টেজতে আছে। আজি এক্সপেক্টেশ্যন এটা আছিল বেংক নিফটিৰ পৰা অলপমান মানে চাহাৰা এটা পাওঁ বুলি, সেইটো হোৱা নাই। মই যোৱাকালি এটা কথা জনোৱা হৈছে যে মাৰ্কেটত যেনেকৈ যোৱাকালি চেল অফ হৈছে ন, তাতে কোনোৱে ক'ব পৰা নাই হৈছিল কি। তাৰপিছত ইভিনিং গধূলি মানে 6টামান বজাত এটা চাৰ্কুলাৰ আহিল চেবিৰ ফালৰ পৰা যে OTA মানে FIবিলাকে কি হয়, FIৰ কিছুমান মানে অফশ্ব'ৰ ফাণ্ড থাকে। মই আগৰ পৰা এইটো কথা জনাই আছিলোঁ আপোনালোকক যে এইখন মাৰ্কেটত ডিৰাইভেটিভছত মানে অলপমান মেনুপুলেশ্যন ঘটি আছে। বাৰে বাৰে এইটো কথা জনাই আছিলোঁ। চ' চেবিয়ে এইবোৰ ন'টিচ কৰি আছিল। চ' তাৰ ফলত কি হৈছে, যিহেতু এই যে স্পেকুলেটিভ মানি যে ইনভল্ভ হৈ আছিল এইবোৰত, তো সেইবোৰ যে ফাণ্ড ইনভল্ভ হৈ আছে চেবিয়ে গম পাইছে। গতিকে তেওঁলোকক এতিয়া কি হ'ব, এইবোৰ যোনে মানে এইবোৰ কাম কৰি আছে তেওঁলোকক একেবাৰে মানে বন্ধ কৰিব দিছে আৰু বহুত কিবা কিবি ৰেষ্ট্ৰিকশ্যন লৈ আহিছে। মানে তেওঁলোকে ষ্টকছবোৰ চেল কৰিব নোৱাৰে, মানে লোন লৈ পেলাই, লোন মানে ইয়াতে থকা মানে কিছুমান তেওঁলোকৰে মানে ইনষ্টিটিউট আছে, মানে বেক বাই দ'জ পিপুল, তেওঁলোকৰ ইনষ্টিটিউট আছে। তেওঁলোকৰ ইয়াৰে যিবোৰ ইনষ্টিটিউট হয় তেওঁলোকৰ কি হয়, কেৱল ইনভেষ্টমেণ্টৰ কাৰণেহে মানে তেওঁলোকে মাৰ্কেট চলাব পাৰে। চ' কি হয়, তেওঁলোকৰ যিবোৰ ষ্টক আছে ন, ষ্টকবোৰ লোন লৈ পেলাই তেওঁলোকে ফিউচাৰত চেল কৰে বা এইবোৰ বহুত কিবা কিবি চলি থাকে। মাৰ্কেটখন মেনুপুলেট কৰি থাকে যাতে অপশ্যনৰ পৰা ফাইদা উঠাব পাৰে বা চব ফালৰ পৰা। চ' মানে গ্ৰিপত ৰাখিব খোজে তেওঁলোকে। চ' মাৰ্কেটখন এনেকুৱা চলি আছিল বহুত দিনৰ পৰা। সেইকাৰণে মই কওঁ অপশ্যন যিটো টুল হয় ন, অপশ্যন টুল হৈছে আপোনাৰ স্পেকুলেটিভ বা মানে লটাৰী ছিষ্টেম। তেওঁলোকে গোটেই মাৰ্কেটখন চেঞ্জ কৰি দিব পাৰে জাষ্ট বিকজ অপশ্যনত যে মাল্টিপল যে এমাউণ্টৰ প্ৰফিট হয় তেওঁলোকে সেইটো কৰিয়ে দিয়ে। সেইকাৰণে লটাৰী হয় মানে সেইকাৰণে মই অপশ্যনত কেতিয়াও ট্ৰেড কৰিব নকওঁ। তো এতিয়া মাৰ্কেটখনে যিবোৰ ৰুলছ লৈ আহিছে, গতিকে এতিয়া কি হ'ব, বহুতৰে পজিশ্যনছ থাকে সেইবোৰ বোধহয় আনৱাইণ্ড হৈছে বা বহুত কিবা কিবি মানে মেনেজ কৰিব লগা হৈছে তেওঁলোকে। তো তাৰ ফলতে যোৱাকালি যিটো চেল অফ, তাৰ আচল কাৰণটো এইটোৱে আছিল। কোনোৱে নাজানে কিয় মাৰ্কেটখন তলত পৰি আছে, বাট সেইটো এটা ডাঙৰ এটা ফেক্টৰ হয়। চ' এতিয়া অহাকালি যদি কওঁ ন, অহাকালি যিটো মানে যদি আমি অহাকালিৰ কাৰণে ভাবোঁ, তেনেহ'লে মোৰ এনেকুৱা লগা নাই যে অহাকালিও কিবা এটা ডাঙৰ এটা মানে পজিটিভ আহিব মাৰ্কেটখনত। মোৰ কিয় লাগি আছে মাৰ্কেটখনে এটা ডজি এটা বনাব পাৰে। মাৰ্কেটখন খুলিব গেপ ডাউনত। আজি পিছে ফেডৰ মিটিং আছে, ঠিক আছে। চ' মাৰ্কেটখন বোধহয় গেপ ডাউন খুলি পেলাই ওপৰলৈকে যাব, ওপৰলৈকে গৈ পেলাই আকৌ তলতে ক্ল'জ দিব পাৰে। চ' এই এনেকুৱা এটা কেণ্ডেল বনাই ন, এইটো ইনভাৰ্ছ হেমাৰ বুলি যিটো কয়। চ' তেনেকুৱা এটা কেণ্ডেল বনাব পাৰে। তাৰ কাৰণে আমি প্ৰিপেয়াৰ হৈ আছোঁ হৈছে, কাৰণ ইয়াৰ ওপৰত আৰু বেছি আমি লছো ল'ব নোৱাৰোঁ। কাৰণ আমাৰ পজিশ্যন বনোৱা আছিল এইটো যিটো ইয়াৰ পৰাই বনোৱা আছিল, বাট এগেইন মানে যোৱাকালি যিটো হৈ গ'ল সেইটোৱে আমাৰ গোটেই মানে পজিশ্যনবোৰে অলপমান ষ্ট্ৰেছ কৰি দিছে। ইমানো বেয়া হোৱা নাই, বাট মানে ইয়াৰ পৰা যদি মাৰ্কেট ৰিকভাৰী নলয় তেনেহ'লে মানে আমাৰ পজিশ্যন চেঞ্জ কৰিব লগা হ'ব পাৰে। চ' কিন্তু লাষ্ট ৰিজৰ্ট এইটো হৈছে মাৰ্কেটখনত যে বোধহয় এইটো যিটো 24,000 ছাপৰ্ট ল'ব লাগে মাৰ্কেট। যিহেতু ফলিং মাৰ্কেট হয়, ফলিং মাৰ্কেটৰ এটাই প্ৰব্লেম
ইয়াতে লেভেল বা এইবোৰ যিমান যি ছাপৰ্টেড আনক বা এইবোৰ আনক এইবোৰ কাম নিদিব কিন্তু তথাপি আমি এটা বনাই থৈ দিছোঁ এনেকুৱা এটা ঠিক আছে 24,000 এবাৰ ছাপৰ্ট ল'ব লাগে তেওঁলোকে ল'ব লাগে বুলি যদি কওঁ তেনেহ'লে কি হয় এবাৰ তেওঁলোকে 24,000 ব্ৰেক কৰিও দিব পাৰে কৰি পেলাই খুলিব বোধহয় গেপ যেনেকুৱা মাৰ্কেট চলি আছে গেপ ডাউনে খুলিব পাৰে এনেকুৱা লাগি আছে চ' গেপ ডাউন খুলি পেলাই 24,000 মানত এই যিটো এটা আছে ন এইটো আগতো ছাপৰ্ট লৈ থৈ দিছে চ' ইয়াতে লৈ পেলাই আকৌ বোধহয় এনেকৈ মাৰ্কেটখন ক্ল'জ দিব পাৰে কাৰণ যিহেতু ফলিং মাৰ্কেট হয় ফলিং মাৰ্কেটৰ লিকুইডিটিৰ যেতিয়া অভাৱ হয় ন মাৰ্কেটখন কি হয় কেতিয়া ষ্টেবল হ'ব সেইটো কোনোৱে ক'ব নোৱাৰে এইখন মাৰ্কেট ষ্টেবল মাৰ্কেট নহয় এইখন হৈছে একদম মানে হাই ভলেটিলিটি প্লাছ ফলিং মাৰ্কেট হাই ভলেটিলিটি উইথ ফলিং মাৰ্কেটত কি হয় মানে আপোনাৰ কি কয় আপ ডাউন বহুত হ'ব আৰু লাষ্টলৈকে পেলাই দিব য'ত আপুনি ছাপৰ্ট ল'ব বুলি ভাবি আছে তাৰ পৰাই মাৰ্কেটখন ছাপৰ্ট দেখাই পেলাই ওপৰতো উঠিব কিন্তু ছেকেণ্ড হাফত তলত পেলাই দিয়ে চ' সেইটো হৈ আছে মাৰ্কেট ত' তাৰ কাৰণে আগতে মানে বুজাই দিয়াটো দিগদাৰ হয় বাট যদি কালি মই আপোনালোকক এটা চিম্পুল টাৰ্মত যদি বুজাওঁ তেনেহ'লে আপোনালোকে এইবোৰ ট্ৰেণ্ডছ এণ্ড এইবোৰ মই দিয়া নাই ঠিক আছে এইবোৰত সিমান এটা কাম নিদিব বাট কি হৈছে 24,000 যদি মানে এবাৰ ব্ৰেক কৰি দিয়ে ন এইটো 24,000 যদি এবাৰ ব্ৰেক কৰি দিলে যদি আৰু বহুত সোনকালে যদি ৰিভাৰ্চ লৈ লয় তেনেহ'লে কি হ'ব মাৰ্কেটখন আপোনালোকে 3টা বজালৈকে ৰখিব লাগিব 3টা বজাত ৰখাৰ পিছত যদি মাৰ্কেটখন মানে 24,000 ডেইজ হাইট মানে অহাকালি যদি ডেইজ হাইট ক্ল'জ কৰে 24,000 ব্ৰেক কৰাৰ পিছত মানে যেতিয়া ৰিকভাৰী ল'ব ন ৰিকভাৰী লোৱা টাইমত যদি ডেইজ হাই ব্ৰেক কৰি দিয়ে ন ডেইজ হাই যদি ব্ৰেক কৰি দিয়ে তেনেহ'লে আপোনালোকে এইটো মানিব লাগিব যে মাৰ্কেটখন ৰিভাৰ্চেল লোৱাৰ মানে তলৰ পৰা এতিয়া ওপৰত যোৱাৰ এটা সম্ভাৱনা এটা ৰাখি থৈ দিছে ভিডিঅ'ত বুজোৱাটো বিৰাট দিগদাৰ কাৰণ এইটো চব চাইক'লজিকেল গেম হয় চাইক'লজি বস্তুটো বুজাব দিগদাৰ হয় কিন্তু বাছ এইটোৱে মই সেই জনাই থৈ দিছোঁ যদি কালি যদি মাৰ্কেটখন 24,000 ব্ৰেক কৰি পেলাই যদি এটলিষ্ট মানে ডেইজ হাই নহ'লে বা সেইটো আজিৰ যিটো লেভেল 24,200 এই মানত যদি ক্ল'জ দিয়ে ডেট মিনছ কি হ'ব মাৰ্কেটখন বোধহয় এটা মানে ৰিভাৰ্চেল লোৱা এটা মানে ইণ্ডিকেশ্যন পাব এইখন মাৰ্কেটত এতিয়া যিবোৰ আমি বক্সো বনাইছিলোঁ সেই বক্সো এতিয়া কাম নিদিয়া হৈছে বক্সটোৱে মানে 24,400লৈকে আছিল সেইটোতো ব্ৰেকে কৰি দিছে আজি চ' সেইটো ব্ৰেক হৈ গৈছে অলৰেডি চ' ইমান প্ৰব্লেম হৈ আছে মাৰ্কেটখন এইটোতো এতিয়া বাছ এনেকুৱা এডাল কেণ্ডেল লাগে বাছ গ্ৰীণ কেণ্ডেল এডাল লাগে গ্ৰীণ কেণ্ডেল নহ'লে মাৰ্কেটখনত আৰু বেয়া পজিশ্যন দেখাব পাৰে আৰু মানে তলৰ লেভেল দেখিব পাৰি সেইখিনিয়ে থেংক ইউ